নমস্কাৰ আপোনালোক আটাইকে ইংৰাজী নৱবৰ্ষ 2022ৰ আন্তৰিক শুভেচ্ছা তথা শুভকামনা জ্ঞাপন কৰি আৰম্ভ কৰিছো নিউজ কেন মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ কংগ্ৰেছৰ পৰা নিলম্বন কৰা হ'ল ৰোহাৰ বিধায়ক শশীকান্ত দাসক বিধায়ক পদ আৰু দলৰ পৰা নিলম্বন কৰা হ'ল শশীকান্ত দাসক কংগ্ৰেছৰ বিধায়িনী দলৰ পৰা নিলম্বন কৰা হয় শশীকান্ত দাসক বিধানসভাৰ অধিৱেশনত চৰকাৰী পক্ষক সমৰ্থন কৰি মুখ্যমন্ত্ৰীৰ পৰা গামোচাও পিন্ধিছিল শশীকান্ত দাসে CLP বৈঠকলৈ আমন্ত্ৰণ কৰাৰ পিছতে বৈঠকত উপস্থিত নহল দাস আনকি কাৰণ দৰ্শোৱাৰ জাননী দিয়াৰ নিৰ্দেশ দিছিল কংগ্ৰেছ নেতৃত্বই কিন্তু কংগ্ৰেছ নেতৃত্বৰ নিৰ্দেশক গুৰুত্ব নিদি কাৰণ দৰ্শোৱাৰ জাননী দিয়া নাছিল শশীকান্ত দাসে অৱশেষত কংগ্ৰেছ নেতৃত্বই উপায়হীন হৈ দলৰ পৰা নিলম্বন কৰে বিধায়ক শশীকান্ত দাসক ইতিমধ্যে ঘাট প্ৰতিঘাট পতনেৰে পাৰ হৈছে 2021 বৰ্ষৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ এটা প্ৰত্যাহ্বানপূৰ্ণ বৰ্ষ আছিল 2021 এই কথা নিজেই উল্লেখ কৰিছে 2021ৰ বিদায় ক্ষণত APCCৰ সভাপতি ভূপেন বৰাই আৰু সেই ধাৰাবাহিকতা 2022 বৰ্ষৰ পহিলা দিনটোতো অব্যাহত থাকিল কংগ্ৰেছৰ পৰা নিলম্বন কৰা হ'ল ৰহাৰ বিধায়ক শশীকান্ত দাসক বিধায়ক পদ আৰু দলৰ পৰা নিলম্বন কৰা হয় শশীকান্ত দাসক কংগ্ৰেছৰ বিধায়িনী দলৰ পৰা নিলম্বন কৰা হয় দাসক বিধানসভাৰ অধিৱেশনত চৰকাৰী পক্ষক সমৰ্থন কৰি মুখ্যমন্ত্ৰীৰ পৰা গামোচাও পিন্ধিছিল শশীকান্ত দাসে সদ্য সমাপ্ত অসম বিধানসভাৰ শীতকালীন অধিৱেশনত চৰকাৰী পক্ষক সমৰ্থন কৰি বিজেপিৰ সৈতে থকাৰ ইচ্ছাৰ কথা প্ৰকাশ কৰিছিল শশীকান্ত দাসে মুখ্যমন্ত্ৰীকো গামোচা পিন্ধাইছিল সমান্তৰালকৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ চৰণ চয়ো বিজেপিত থকাৰ কথা উল্লেখ কৰিছিল আৰু শেহতীয়াকৈ এই কাৰ্যৰ বাবে দলৰ পৰা নিলম্বন কৰা হ'ল শশীকান্ত দাসক CLPৰ বৈঠকলৈ আমন্ত্ৰণ জনোৱা হৈছিল কিন্তু উপস্থিত নহ'ল শশীকান্ত দাস আনকি কাৰণ দৰ্শোৱাৰ জাননী দিয়াৰ নিৰ্দেশ দিছিল কংগ্ৰেছ নেতৃত্বই কিন্তু কংগ্ৰেছৰ নেতৃত্বৰ নিৰ্দেশক গুৰুত্ব নিদি কাৰণ দৰ্শোৱাৰ জাননীও প্ৰদান কৰা নাছিল শশীকান্ত দাসে অৱশেষত কংগ্ৰেছ নেতৃত্বই উপায়হীন হৈ দলৰ পৰা নিলম্বন কৰিলে ৰহাৰ বিধায়ক শশীকান্ত দাসক আৰু 2022 বৰ্ষৰ আৰম্ভণিতে কংগ্ৰেছৰ বাবে আন এক মুখ্যম আঘাত এইখিনি মুহূৰ্তত আমি জনাই আহিছোঁ কিয়নো 2021 বৰ্ষত বিধানসভা নিৰ্বাচনত দিছপুৰৰ মচনত দখল কৰিবলৈ মহাজোঁটবন্ধনত মিলিত হৈছিল বিৰোধী কংগ্ৰেছ কিন্তু সেই সপোন ধূলিস্যাত হ'ল কিন্তু তাৰ পিছতো যিসকল জনপ্ৰতিনিধি নিৰ্বাচিত হৈছিল সেইসকল জনপ্ৰতিনিধিকো দলৰ মাজত ধৰি ৰাখিবলৈ ব্যৰ্থ হ'ল মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু সুশান্ত বৰগোহাঁয়ে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিলে মৰিয়নীৰ থাউৰাত বিজেপিৰ পৰা টিকট লাভ কৰি সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কুৰ্মীয়ে পুনৰ বিজেপিৰ পৰা নিৰ্বাচিত হ'ল বিধানসভালৈ আনহাতে আন এক মুখ্যম আঘাত আছিল কংগ্ৰেছৰ বাবে 2021 বৰ্ষত শ্বহীদক অপমান কৰিছিল চেয়াৰমেন আলী আহমেদে আৰু যাৰ পৰিপ্ৰেক্ষিতত দলৰ পৰা নিলম্বন কৰা হৈছিল জেললৈ যোৱাৰ পিছত চেয়াৰমেন আলী আহমেদক নিলম্বন কৰা হৈছিল কিন্তু আজি পৰ্যন্ত কাৰণ দৰ্শোৱা হোৱা নাই 31 জানুৱাৰী পৰ্যন্ত সময়সীমা বৃদ্ধি কৰিছে চেয়াৰমেন আলীয়ে আৰু তেনে সময়তে এইবাৰ শশীকান্ত দাসকো কংগ্ৰেছৰ পৰা দলৰ পৰা নিলম্বন কৰা হ'ল আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ সাংবাদিক ভাস্কৰ শইকীয়াৰ এক বিশেষ ৰিপৰ্ট উপস্থিত আছোঁ ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাসৰ বাসগৃহত মই তেওঁৰ লগত পোনে পোনে কথা পাতিম কিয়নো কালি কংগ্ৰেছৰ যি হাইকমাণ্ডে তেওঁ কংগ্ৰেছ দলৰ পৰা নিলম্বন কৰিছে আৰু তেওঁৰ প্ৰথম প্ৰতিক্ৰিয়া মই জানিবলৈ বিচাৰিম দাদা প্ৰথমে আপোনাৰ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ ফালৰ পৰা ময়ো সমূহ আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আগন্তুক সময়ত আমাৰ জাতিটোৱে যাতে ন ৰূপত যাতে আগবাঢ়ি যায় উন্নয়নৰ দিশত যাতে আৰু এখোজ আগুৱাই যায় তাৰে মই শুভকামনা জনাইছোঁ সকলোৰে কাৰণে যিহেতু যোৱাকালি দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছ দলৰ হাইকমাণ্ডে আপোনাক কংগ্ৰেছ দলৰ পৰা নিলম্বন কৰিছে আৰু সেই বিষয়ত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া আচলতে কি হ'ব চাওক মই উন্নয়নৰ স্বাৰ্থত মই মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ গৈছিলোঁ এজন বিধায়কে যেনেকৈ মুখ্যমন্ত্ৰীৰ ওচৰলৈ গৈ সমষ্টিটোৰ উন্নয়নৰ কাৰণে যিখিনি কথা বতৰা আলোচনা কৰে মই তাৰ পৰিধিৰ ভিতৰত থাকি পেলাই কথাখিনি আলোচনা কৰিছিলোঁ আৰু মই আটাইতকৈ সৌভাগ্য অনুভৱ কৰিছোঁ যে যোৱা বিগত 7 মাহ মই নিৰ্বাচনত জয়ী হোৱাৰ পিছৰ 7 মাহ
উন্নয়ন কোনফালে হয় কেনেকে হয় মই ওয়াদি বিচাৰি পোৱা নাছিলোঁ কিন্তু মুখ্যমন্ত্রী গৰাকী খাইখাত কৰাৰ পিছতে তেখেতে জেনে ধৰণে মোক প্ৰতিশ্ৰুতি দিছে যে ৰহা সমষ্টিৰ সামগ্ৰিক উন্নয়নৰ ক্ষেত্ৰত এতিয়াৰ পৰা মই দায়িত্ব লৈছোঁ বুলি কৈ তেখেতে যিটো মোক সহায় জনালে তাৰ লগত লগত মই প্ৰায় 12.5 কোটি টকা 25খন স্কুলত দিবলৈ সক্ষম হৈছোঁ এখন এখন স্কুলত 50 লক্ষকে 25খন স্কুলত মই 12.5 কোটি টকা দিবলৈ সমৰ্থ হৈছোঁ আজি মোক মোৰ ভাতৃ সন্মানীয় মন্ত্রী পীযুষ হাজৰিকা ডাঙৰীয়ে মোক জনায়েছে যে আপোনাৰ ৰহা সমষ্টিৰ যেটো এটা বান পীড়িত এটা অঞ্চল ইয়াতে বান সমস্যাটো এটা মূল সমস্যা যে সচিদা আপোনাক মই প্ৰায় 45 কোটি টকা দিছোঁ অন্তত বৰপানী আৰু কপিলীৰ যিখিনি জৰাজীৰ্ণ যিখিনি মাথাউৰি এই মাথাউৰিখিনি আপুনি নিৰ্মাণ কৰি লওক আজি মই 45 কোটি টকা মই আজি তাৰ পৰা পাইছোঁ আজি ৰাস্তাৰ ক্ষেত্ৰত দলঙৰ ক্ষেত্ৰত মোৰ ভাতৃ পীযুষ হাজৰিকা ডাঙৰীয়ে এইটো কৈছে যে জাগীৰোডত ইতিমধ্যে ৰাস্তাৰ দলঙৰ কাম প্ৰায় সম্পূৰ্ণ হৈ গৈছে ইয়াত কৰিব লগা নাই গতিকে এতিয়া মই ৰহা কৰিম গতিকে আজি ৰাস্তা দলঙৰ ক্ষেত্ৰত ৰহা সমষ্টিৰ জৰাজীৰ্ণ ৰূপটো যিটো হৈছে আমি যিটো জীয়াটো ভুগি আছোঁ আজি পৰ্যায়ক্ৰমে উন্নয়নৰ ক্ষেত্ৰত আজি যিখিনি প্ৰতিশ্ৰুতি অনুসৰি যিখিনি তেখেতসকলে আগবাঢ়িছে মইতো আজি সমষ্টিটোৰ পৰা নিৰ্বাচিত কৰিছে ৰাইজে কিহৰ কাৰণে উন্নয়নৰ কাৰণে কৰিছে আজি 7টা মাহে মই বহি আছোঁ আজি মোৰ লগৰ পৰা প্ৰায় মোৰ সহকৰ্মীসকল লাহে লাহে আঁতৰি যোৱাৰ এটা উপক্ৰম হৈছে হতাশ হৈ পৰিছে আৰু ময়ো আচৰিত হৈছোঁ ময়ো এজন বিধায়ক যে হৈছোঁ কোনোবা সময় মই নিজে পাহৰি গৈছোঁ আজি এক ৰহা সমষ্টিক মানে আগুৱাই লৈ যোৱাৰ স্বাৰ্থত মানে উন্নয়নৰ স্বাৰ্থত মই সেই পদক্ষেপটো লোৱাৰ বাবে আজি দলে মোৰ ওপৰত যিটো সিদ্ধান্ত লৈছে মই সঁচাকৈ আচৰিত হৈছোঁ কাৰণ মই দেখিছোঁ যে আজি মই মুকলিকে গৈ মুখ্যমন্ত্ৰীজনক গৈ পেলাই সাক্ষাৎ কৰি সমষ্টি উন্নয়নৰ কথা কৈ আজি সমষ্টিটোলৈ আজি এক উন্নয়নৰ ধাৰাবাহিকতা মই কঢ়িয়াই লৈ আহিছোঁ কিন্তু মই যিখিনি দেখিছোঁ আমাৰ বহুত ডাঙৰ ডাঙৰ নেতাটো ভিতৰকে গৈ পেলাই তেওঁৰ লগত মিটিয়ালি কৰি আছে তাৰমানে এনেকুৱা নেকি যে ডাঙৰ ডাঙৰসকলে কৰিলে লীলা আৰু সৰুৱে কৰিলে ধৰি বান্ধি কিলা গতিকে এইবিলাক অলপ ভালকৈ বিবেচনা কৰক মই সভাপতি ডাঙৰীয়াক অনুৰোধ জনাইছোঁ ধন্যবাদ এয়া আছিলে ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দা তেওঁ কৈছে যে কংগ্ৰেছ দলৰ ৰূপত পৰিছে আচলতে তেওঁ আৰু এই যি আচলতে সিদ্ধান্ত গ্ৰহণ কৰিলে কংগ্ৰেছ দলৰ হাইকামাণ্ডে সিদ্ধান্তক তেওঁ পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছে।